Hello, my dear friends. আপোনালোক পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি আমি এই ভিডিঅ'টিত ডিৰেক্টৰ অফ হেলথ চাৰ্ভিচ এক্সামিনেশ্যন 2022ৰ বাবে ভাৰতৰ ইতিহাস ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা অতি দৰকাৰী কেইটামান প্ৰশ্ন লোৱা হৈছে। এই প্ৰশ্নসমূহ অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে বৰকৈ প্ৰয়োজনীয় আৰু এইবিলাক প্ৰশ্নৰ পৰা প্ৰায়ে পৰীক্ষা দিয়া থাকে। আহকচোন বাৰু আমি প্ৰশ্ন উত্তৰসমূহ জানি লওঁ। প্ৰথম প্ৰশ্ন দিয়া আছে, কোনটো আন্দোলনৰ সময়ত গান্ধীজীয়ে কৰিম কিংবা মৰিম শ্লোগানটো দিছিল? আমি জানো ডু অৰ ডাই বুলি মহাত্মা গান্ধীয়ে এটা শ্লোগান আগবঢ়াইছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ কোনোবা এটা খণ্ডত। ইয়াত দিয়া বিকল্পসমূহৰ ভিতৰত অসহযোগ আন্দোলন, আইন অমান্য আন্দোলন, ভাৰত ত্যাগ আন্দোলন আৰু খিলাফত আন্দোলন। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ভাৰত ত্যাগ আন্দোলন, কুইট ইণ্ডিয়া মুভমেণ্ট 1942 আমাৰ যিটো হৈছিল, যাক আমি আগষ্ট ৰিভলিউশ্যন বুলিও জানো। গতিকে সেইটো হৈছে শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্ন, ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাতা কোন? ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাতা হৈছে স্বামী বিবেকানন্দ। পৰৱৰ্তী প্ৰশ্ন, নিম্নলিখিত কোনজন ব্যক্তিৰ কাৰ্যকালত হ'ব লাগিছিল বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে লৰ্ড কাৰ্জন। আমি জানো যে 1905 চনত বংগ বিভাজন হৈছিল আৰু এই লৰ্ড কাৰ্জনৰ সময়তে এই বংগ বিভাজন হৈছিল। পৰৱৰ্তী প্ৰশ্ন, ব্ৰিটিছ চৰকাৰে দিল্লীত দৰবাৰ পাতি বংগ ভংগ আঁচনি বাতিল কৰিছিল কিমান চনত? আমি ইতিমধ্যে গম পালোঁ 1905 চনত বংগভংগ কৰা হৈছিল, বংগ বিভাজন কৰা হৈছিল পূৰ্ববংগ আৰু পশ্চিমবংগ। একেদৰে দিল্লীত ব্ৰিটিছ চৰকাৰে দৰবাৰ পাতিছিল আৰু তাত এই বংগভংগ যিটো আঁচনি আছিল সেইটো বাতিল কৰিছিল, কেঞ্চেল কৰিছিল। কেতিয়া? 1911 চনৰ 12 ডিচেম্বৰ। আমাৰ যিটো গ বিকল্প দি আছে সেই গ বিকল্পটি শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্ন, আজাদ হিন্দৰ ফৌজৰ জন্ম ক'ত হৈছিল? আজাদ হিন্দ ফৌজ যিটো আছিল এইটোৰ জন্ম হৈছিল ছিংগাপুৰত। পৰৱৰ্তী প্ৰশ্ন, 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজনৰ নাম কি? কমিউনেল ৰেৱাৰ্ডছ বুলি এটা ডিক্লেৰেশ্যন কৰিছিল সেই সময়ত ব্ৰিটিছ চৰকাৰৰ যিজন প্ৰধানমন্ত্ৰী তেওঁ কোন আছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰামছি মেকডনাল্ড। অপশ্যন আমাৰ গ যিটো আছে এইটো শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্ন, গান্ধী আৰু চুক্তি কেতিয়া সম্পাদিত হৈছিল? গান্ধী আৰু চুক্তি হৈছিল 1931 চনত হয়, আজি তাৰিখটো ক'ব লাগে, তাৰিখটো হৈছে 5 মাৰ্চ। গতিকে আমাৰ ঘ যিটো বিকল্প দিয়া আছে 1931 চনত 5 মাৰ্চ লৰ্ড আৰউইন আৰু মহাত্মা গান্ধীৰ মাজত চুক্তি সম্পাদিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ কোন অধিৱেশনত পূৰ্ণ স্বাধীনতাৰ প্ৰস্তাৱ লোৱাইছিল, পূৰ্ণ স্বৰাজ? আৰু ইয়াৰ এই অধিৱেশনটো হৈছিল লাহোৰত আৰু চন আছিল 1929 চন, 1929 আৰু লাহোৰ ছেশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। পৰৱৰ্তী প্ৰশ্ন, চৌৰি চৌৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিল? চৌৰি চৌৰাৰ ঘটনা সংঘটিত হৈছিল 1922 চনৰ 5 ফেব্ৰুৱাৰীত। আৰু এই ঘটনাৰ পিছতে মহাত্মা গান্ধীয়ে তেওঁৰ অসহযোগ যিটো আন্দোলন আছিল সেয়া বন্ধ কৰিছিল, কিয়নো মহাত্মা গান্ধীৰ আন্দোলনসমূহ অহিংসা নীতিৰ ওপৰত নিৰ্ধাৰিত আছিল বা অহিংসা নীতিৰ ওপৰত সেইবিলাক ভিত্তি কৰি চলোৱা হৈছিল। কিন্তু চৌৰি চৌৰাত যিহেতু পুলিচসকলক জ্বলাই দিয়া হৈছিল চৌৰি চৌৰা নামৰ ঠাইত 1922 চনৰ 5 ফেব্ৰুৱাৰীত, সেইবাবে মহাত্মা গান্ধী তেওঁৰ অসহযোগ আন্দোলনটো স্থগিত কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, সীমান্ত গান্ধী বুলি কোনজন ব্যক্তিক জনা যায়, ফ্ৰণ্টিয়াৰ গান্ধী বুলি কোৱা হয়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে খান আব্দুল গাফাৰ খান, এওঁক ফ্ৰণ্টিয়াৰ গান্ধী বুলি জনা যায়। আৰু তেওঁ এটা আন্দোলনৰ নেতৃত্ব দিছিল আৰু সেই আন্দোলনটিৰ নাম আছিল ৰেড শ্বাৰ্ট। এই আন্দোলনটিৰ নেতৃত্ব বহন কৰিছিল খান আব্দুল গাফাৰ খানে আৰু তেওঁক ফ্ৰণ্টিয়াৰ গান্ধী বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, কোনজন ব্যক্তি ভাৰতৰ নেপোলিয়ন বুলি জনা যায়? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে সমুদ্ৰগুপ্ত। এইজন সম্ৰাটক ভাৰতৰ নেপোলিয়ন বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, দিল্লী সিংহাসনত বহা একমাত্ৰ মহিলা শাসকগৰাকীৰ নাম? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰেজিয়া চুলতানা। ই অতি দৰকাৰী প্ৰশ্ন, প্ৰায়ে পৰীক্ষাত দিয়া থাকে। পৰৱৰ্তী প্ৰশ্ন, মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন? মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা হৈছে বাবৰ। পৰৱৰ্তী প্ৰশ্ন, কোন চনত পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত? পানীপথৰ বহু তিনিটা পানীপথৰ
যিকেইটা যুদ্ধ হৈছে তাৰ প্ৰথমটি আমি ক'ব লাগে সেই প্ৰথম যুদ্ধ যিটো হৈছিল পানীপথৰ তাৰ চনটি ক'ব লাগে 1526 চন আমাৰ যিটো গ বিকল্প দিয়া আছে এই গ বিকল্পটো হৈছে আমাৰ শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্ন দিল্লীৰ কুতুব মিনাৰৰ নিৰ্মাণ কাৰ্য কোনে সম্পূৰ্ণ কৰিছিল আৰম্ভ কৰিছিল বেলেগে আৰু শেষ কৰিছিল ইলতুতমিছ নামৰ এইজন শাসকে পৰৱৰ্তী প্ৰশ্ন সুলতান মাহমুদে কিমানবাৰ ভাৰত আক্ৰমণ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে সুলতান মাহমুদে 17 বাৰ ভাৰত আক্ৰমণ কৰিছিল 17 times পৰৱৰ্তী প্ৰশ্ন জিজিয়া কৰ প্ৰথা কোনজন মোগল সম্ৰাটে আৰম্ভ কৰিছিল জিজিয়া বুলি এটা নতুন কৰ এজন মোগল সম্ৰাটে আৰম্ভ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ঔৰংগজেবে মোগল সম্ৰাট ঔৰংগজেবে জিজিয়া কৰ প্ৰথা আৰম্ভ কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোনজনত সৰ্বভাৰতীয় মুছলিম লীগ গঠন হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1906 চন ঢাকাত সৰ্বভাৰতীয় মুছলিম অল ইণ্ডিয়া মুছলিম লীগ গঠন হৈছিল এয়া হৈছে ভাৰতৰ দ্বিতীয়টি ৰাজনৈতিক দল ভাৰতৰ প্ৰথমটি ৰাজনৈতিক দল হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ আৰু ইয়াৰ জন্ম হৈছিল 1885 আৰু ইয়াৰ প্ৰথম সভাপতি আছিল 1885 যেতিয়া জন্ম হৈছিল ইয়াৰ প্ৰথম হ'ব আছিল উমেশ চন্দ্ৰ বেনাৰ্জী আৰু ইয়াৰ প্ৰথম অধিৱেশন হৈছিল মুম্বাই আৰু দ্বিতীয় ৰাজনৈতিক দল হৈছে সৰ্বভাৰতীয় মুছলিম লীগ জন্ম চন 1906 চন আৰু ইয়াৰ প্ৰথম জন্ম হৈছিল ঢাকাত বৰ্তমান যিটো বাংলাদেশৰ ৰাজধানী পৰৱৰ্তী প্ৰশ্ন দিল্লীত অৱস্থিত জামা মছজিদটো কোনজন সম্ৰাটৰ আমোলত নিৰ্মাণ কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শ্বাহজাহান আমাৰ ক যিটো বিকল্প দিয়া আছে সেইটো শ্বাহজাহানৰ নামৰ লগত আমি জানো যে পৃথিৱী বিখ্যাত এটি নিৰ্মাণ কাৰ্য জড়িত হৈছে তাজমহল পৰৱৰ্তী প্ৰশ্ন পলাচীৰ যুদ্ধ কেতিয়া সংঘটিত হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1757 চন আমি নিশ্চয় সকলোৱে জানো যে পলাচীৰ যুদ্ধত ৰবাৰ্ট ক্লাইভে মোগল শাসক নবাব চিৰাজউদ্দৌলা বংগৰ নবাব চিৰাজউদ্দৌলাক পৰাস্ত কৰিছিল পৰৱৰ্তী প্ৰশ্ন 1857 চনৰ চিপাহী বিদ্ৰোহৰ প্ৰথমজন শ্বহীদ আমি জানো যে 1857 চনৰ চিপাহী বিদ্ৰোহ হৈছিল এই বিদ্ৰোহৰ প্ৰথমজন শ্বহীদ ফাৰ্ষ্ট মাৰ্টিয়াৰ কোন আছিল আৰু সেয়া হৈছে মংগল পাণ্ডে পৰৱৰ্তী প্ৰশ্ন কিমান চনত পৰ্তুগীজ নাৱিক ভাস্কো ডা গামা হ'ব লাগিছিল ভাস্কো ডা গামাই সমুদ্ৰ পথেৰে ভাৰতত উপস্থিত হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1498 খ্ৰীষ্টাব্দত পৰৱৰ্তী প্ৰশ্ন ব্ৰিটিছ সংসদে কোনটো আইনৰ জৰিয়তে ইংলেণ্ড চৰকাৰক পোনপটীয়াকৈ ভাৰত শাসন কৰাৰ ক্ষমতা লাভ কৰিছিল আৰু সেয়া হৈছে ভাৰত চৰকাৰ আইন 1858 1858 চনৰ 1857 চনত যেতিয়া চিপাহী বিদ্ৰোহ হৈ গৈছিল তাৰপিছতে যদিও ভাৰতীয় সেনাসকলে এই যুদ্ধত হাৰিছিল তথাপি তেওঁলোকে ইংৰাজসকলে এই কথাৰ অনুভৱ কৰিছিল যে এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ দেশত শাসন চলোৱা সম্ভৱ নহয় সেইবাবেই তেওঁলোকে ভাৰত চৰকাৰ আইন 1858 প্ৰণয়ন কৰিছিল আৰু ভাৰত চৰকাৰৰ শাসন ব্যৱস্থা ইংৰাজ চৰকাৰৰ পোনপটীয়াকৈ শাসন কৰাৰ ব্যৱস্থা লৈছিল আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা সম্পূৰ্ণ ক্ষমতা তেওঁলোকে উঠাই লৈছিল পৰৱৰ্তী প্ৰশ্ন ভাৰতীয় লোকৰ মাজত জাতীয়তাবাদৰ স্পৃহা জাগ্ৰত কৰা সাৰে জাহা চে আচ্ছা হিন্দুস্তা হমাৰা শীৰ্ষ গীতটি কোনে ৰচনা কৰিছে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মহম্মদ ইকবাল তেওঁ উৰ্দু কবি হয় উৰ্দু পৰৱৰ্তী প্ৰশ্ন কোন চনত ভাৰতৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰ কৰা হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1911 চন মৰমৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানে আপোনালোকে ভিডিঅ' চাই কেনে পাৰে আপোনালোকে কমেণ্ট যোগে জনাব বুলি আশা থাকিল আৰু আপোনালোকলৈ এটাই অনুৰোধ যদি আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটি চাই আছে চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে অশেষ ধন্যবাদ জনাওঁ